Hello friends, my Bortman Posirasu, Murada, Zutinga Sakot, Etia Aji, Aji from Tinigoya, Gopal Khoba, Chop Armabo, Ami Jam, Logot Ami Tinibon Duasu, Bolok Akbarishu Gopal Khoba. Gopal Khoba, jitu sabo ja goi so tar gote kejonan mane atu mo sthaniyo dada dipu ka koti ba dipu da boli matu dipu da ki kobo gopal khoba tin mane tin khon gaon log lagi tini goya kenu ka abe ko ji ai thake ei khon sarbok onusthan kole murora gorka aru ki nokul e tini khon gaor manuhini mili bele ei tini goya khobahan pori aise 1955 sonor para ei mane ga hoba bag arambho hoise হয় তিনিখন গাঁৱৰ এটা ধৰ্মীয় আবেগৰ লগত জড়িত এই ঠাইখনি সঁচাকৈ মোৰ এটা গৰকা তিন মোৰ এটা গৰকা আৰু খুৰাবাৰী তিনিখন গাঁৱৰ নকুল ন এই তিনিখন গাঁৱৰ যিটো মিলা প্ৰীতি সদায় চিৰদিন থাকক তাকে কামনা কৰিছোঁ তাৰ আকৌ ধন্যবাদ জনাইছোঁ কিয়ে গোপাল খোবা আমাৰ লগত যিটো স্থানীয় ব্যক্তি আছে আমাৰ মৰম সকলোৰে মুৰা ভোলা দাস ভোলা ভোলা কাকতি পংকজ কাকতি কি ক'ব তিনিগা গোপাল খোবাৰ বিষয়ে খাটামপুৰীয়া সভা ডাঙৰকৈ ক'লো খাটামপুৰীয়া সভা আমাৰ আমাৰ সাতগীয়া সভা আছিল আজি তিনিগীয়া হ'ল মানে ভাল লাগিছে আহি কিনে ইয়াৰ পৰিৱেশটো চাই কিনে মোৰ বন্ধু আছে যিটো যিটো দুই এষাৰ ক'ব মানে ভাল লাগিছে হয় নিশ্চিতভাৱে এটা সুন্দৰ এটা তিনিগা গোপাল সভা য'ত মানে এটা প্ৰাণৰ আৱেগ আছে তিনিখন গয়া এই তিনিটা তিনিখন গাঁৱৰ উৎসৱ হয় আহিব আপোনালোকে নিশ্চয় আহিব এটা শুনি পালো বহুত ভাৰতৰ নেতা কণী খেলত মই খাদ্য পালোঁ কণী খেলে আহি খেলিব ভাল লাগিল সব ফ্ৰেণ্ডছ ফাইনেলি গোপাল খোবা চালোঁ কেনে পালে জনাব নিশ্চিতভাৱে ভালে পাব মই ভাবোঁ তেতিয়ালৈ নতুন ভিডিঅ'ত পুনৰ লগ পাম আজিলৈ দিছোঁ